আজি তুমি মোক এৰি থৈ যাব ওলাইছা নহয়। ঠিক আছে, চোৱা, মই জানো তুমি মোক কিয় বেয়া পালা। এইটোৱে কথা ন যে মই তোমাক খং কৰি থাকোঁ, কিন্তু তুমি এটা কথা বুজিয়ে নাপালা যে মই তোমাক বহুত মৰম কৰিছিলোঁ। ঠিক আছে, যাব ওলাইছা, যোৱা, এটা কথা মনত ৰাখিবা, মোৰ নিচিনা মৰম তোমাক কোনোৱে দিব নোৱাৰে।